গম পাই আছো, গোন্ধ নাই, মাংস অকণমানৰ গোন্ধ নাই, মাছ অকণৰ গোন্ধ নাই, ডাইনিং টেবুল একাবাৰে আজি একাবাৰ মোহা মাৰি একেবাৰে চিকচিকীয়া কৰি ৰাখিছে ডাইনিং টেবুল। এইখন এনেই হেৰি মাজমজিয়াক থৰঙাবলৈ তৰঙাবলৈহে আনিছে, ইয়াৰ ওপৰত কিবা যে বনাই থ'ব লাগে সেইবোৰৰ কাম নাই। নিজৰ সেইবোৰ পাক বা হেৰি কৌ এনা ভাচাৰী ককি হা সেইবোৰ সপা মনত থাকিব, সেইবোৰ চব মনত থাকে। একাবাৰ সৰুসোপা ফটো মাৰি মাৰি একাবাৰ ফটো মাৰি মাৰি একাবাৰ সৰু হেৰি মোবাইলটোহঁত লৈ লৈ সেইবোৰ কিবা নেটত দি থাকিব। জহানী লগৰ ল'ৰা দেই এইটো, হা তাই হেৰি চুলি খীয়াকৈ মনে মানে পাছফালৰ পৰা মাত দিছ যে, হা বুঢ়ীজনীক মাৰিবলৈ হৈছে, বুঢ়ীজনীক মাৰিবলৈ হেৰি বুদ্ধি পাতিছ, হাত ফেল হৈ মগ বুলি কাঠৰ কাষত আহি একেবাৰে ঘপককৈ মাত লগাইছে। বকি থকা নাই, মানুহ নাই ঘৰত কথা পাতিবলে, অকলে কথা নাপাতি কাৰ লগত পাতিম? মাৰে ক'লে গ'ল, দেখা নাই মোবাইল চটা লৈ লৈছে আৰু, পৃথিৱীখনত সংসাৰখনত কি হৈছে একো গম নাপায় আৰু, হা ক'ব নোৱাৰে আৰু পৃথিৱীত কি হৈ আছে। মাৰে কিবা ক'বলৈ সাহস আছে মোক, হে মাৰা মাৰক মই সেইটো অধিকাৰ দিয়া নাই। মোক চুপতি মাৰি একো লাভ নাই, যা মাৰ লগত সমানে বহি হেৰি মোবাইল টিভি সমানে বহি সেইবোৰ চা, পৃথিৱীখনত কিবা হৈছে নহৈছে কাবা কিবা আছে নে নাই একো খবৰ নাই। আইতা বেলেগ খং উঠিছে, আজি আমাৰ হেৰি আইতা জন্মদিন বুলি আমি চবে পাহৰিলো বুলি ভাবিছে, আকৌ ৰাতিলে আকৌ আমি ছাৰপ্ৰাইজ দিম নহয় আইতা, পিছত কৈ দিবলৈ মন গৈছে মানে মোক পেটত মানে কথা নাথাকে, কৈলো কৈলো লাগে মানে, আজি কিন্তু হেৰি বৰ ককাই এখন মানা কৰি থৈছে নহয় নক'বলৈ কৈছে, এতিয়া সেই বেয়া পালে এতিয়া নকওঁ আৰু। দেখিছ ঘৰ বাকীখিনিতো মনত নাই নাই, হা মোৰ বোলো নাতিটো মোৰ প্ৰতি কিবা মৰম চেনেহ আছেহে হপাই সি হপাই মনত থ'ব, নাই এইটোৱে সেই মাক বাপেকৰ নিচিনাই হ'ল, মাক বাপেকৰ গতত উঠিলে আইঅ দেখিছ তাৰ মনত নাই দেখিছনে বা মোৰ বাকী আকৌ হেৰি কৈ এইবোৰ কিবা ফ্ৰেণ্ডশ্বিপ দে কিবা বোলে আমুক দে সেইবোৰ আকৌ বৰ মনত থাকে, আজিকালি সেইবোৰহে ল'ৰা ছোৱালী নাতি হেৰি হেৰিও হ'ল কাবাই এনেকুৱা নাতি পাইছোঁ এটাই পালোঁ তাকো এইটো গতি, নিজে এবাৰ কৈ দিওঁ বুলি ভাবিছিলোঁ তাৰপিছত নকওঁ যা কি দৰকাৰ পইচা, আমাৰ এই জহনী লগা বুঢ়াটো বুঢ়াটোও মনত নাই দেখিছনে বাৰু, তাৰিখটো বাৰু মোৰ বিশেষ মনত নাই, সেইবুলি ভাদ মাহতে মোৰ জন্ম হৈছিলে এই কথাটো কোনো মনত আছে আকৌ মোক, ভাদ মাহতে মোৰ জন্ম হৈছে। শুনিছা মাংস কণ আনিলো, হাঁহ মাংস কণ পাই আনিছো, পাৰ এটা কৈ থৈ আহিছো ভদেশ্বৰক, সেই তাক বোলো কুটি বাচি তই বোলো আনি পেলাই মনে মনেহে দিবি দেই, এতিয়া সেই মাক কিবা এটা বুদ্ধি কৰি এই আমাৰ ভদেশ্বৰীহঁতৰ ঘৰলৈ পঠিয়াই দিব লাগিব, তুমি সেইটো চেগতে ভাতকেইটা বনাই মেলি আজৰি হ'বা। নথকা চেগত ভাত বনাম, কিহা কিহা সেই ওখহে পাইছে বা আপোনালোকৰ।
খং নকৰিবাচোন তুমি, মই লাগি দিম নহয়, মাক সেই বুদ্ধি কৰি পঠিয়াই পেলাই লাগি দিম। এই বয়সত অকণমান ভাল পাব দিয়াচোন, গোটেইজনী ঘৰ গুমগুমাই আছে, তুমি দেখিছা নাই, গুমগুমাই আছে আহ, সেই জন্মদিন মনত নাই বুলি। বেয়া লাগিছে আনি খগেনে নতুনকে হেৰি দোকান দিছিলে, গোটেই তিনিআলি মুখত অকল চশমাকে উলিয়াছে, ময়ো এখন ললো 50 টকা এটা দি। এ লৈ ল'বি লৈ ল'বি, গধূলিকে ওলাই যাবি লৈ ল'বি। পেজেল আনিলিয়ে নি, নেদেখালি দেখোন একেবাৰে গোটেই পেকিং কৰি লৈ আহিলি, এইখনে কিবা হেৰি আন্ধা আন্ধাহে দেখি পায়, ভিতৰখন কিবা ডাৱৰীয়া ডাৱৰীয়াহে লাগিছে, খুলিয়ে থৈ দিওঁ। দেখা আকৌ আমাক নেদেখালি, ময়ো আনি থৈছোঁ বস্তু এটা মালে একেবাৰে ৰাতিলেহে দিম। ঐচোন কণ্ঠ এটা কাম কৰিবি গম পাৱ নাই, আইতাৰক অলপ পাছত সেই লৈ যাবি ভদিচি পেহীহঁতৰ ঘৰলৈ, সেইটো চেগতে আমি মাংস কণে আৰু এই পাৰ মাংস হাঁহ মাংস মুৰ্গী মাংসখন বনাই ল'ম, ভাত দাইল আৰু পাছত আৰু পটককৈ গধূলি পাতি দিলে গম নাপায়, তাৰপাছতে হেৰি নহয় অকণি মাৰ লগৰকেইজনী মাতিলা নাই তুমি, পেহীহঁতক মাতি দিবা। অচোন তই সেই আইতাক লৈ তাত থৈ পেলাই আকৌ তই গুচি আহিবি গম পাইছ নাই, ডেকৰেশ্যন কৰিব লাগিব নহয়, নালাগে নালাগে, মই ডিছপ্লে আনি লৈ আহো পা, লৰালি কয় ঐ মিঠাই কেক আৰু সেইকেইটা মই গধূলি গৈ লৈ আহিমগে। বুদ্ধি কৰি পেলাই